নমস্কাৰ বন্ধুবান্ধীসকল, মিকাশী গটখনৰ প্ৰণালী। বন্ধুসকল, আজি মই আপোনালোক জনাম এই ভিডিঅ'টোত যে ছাগলীজনী যদি গাভিনী হয় আমি ছাগলীজনী কেনেকৈ চিনি পাব পাৰিম। কাৰণ এইটো আমাৰ ছাগলী পালনৰ খুবেই দৰকাৰ, কিয়নো আমি যেতিয়া বজাৰৰ পৰা ছাগলীজনী কিনিবলৈ যাওঁ আমি সদায় চেষ্টা কৰোঁ যে গাভিনী ছাগলীজনী কিনিবলৈ। এতিয়া আমি গাভিনী ছাগলীজনী কিনিবলৈ হ'লে আমি প্ৰথম জানিব লাগিব গাভিনী ছাগলীজনী গাভিনী হৈছেনে নাই, মানে ছাগলীজনী দেখিলে আমি গাভিনী হৈছেনে নাই তাৰ লক্ষণ কিছুমান আছে, সেইখিনি আমি যেতিয়া জানিম তেতিয়া আমাক বেপাৰী কেতিয়াও ঠগিব নোৱাৰে। আমি যদি বেপাৰী সোধোঁ যে আমাক গাভিনী ছাগলী এজনী লাগে বুলি, তে গাভিনী নোহোৱা ছাগলী এজনীও গাভিনী বুলি পেলাই আমাক দি পেলাই পঠিয়াই দিয়ে, আমি তাকে লৈ আহোঁ নাজানো দেখোন। গতিকে আজি মই এই ভিডিঅ'টোত আপোনালোকক ধুনীয়াকৈ জনাম যে ছাগলীজনী গাভিনী হ'লে কি কি লক্ষণ থাকিব, আৰু আপোনালোকে সেইখিনি বুজি লোৱাৰ পিছত নিজে চাব পাৰিব। এই ছাগলীজনী এতিয়া গাভিনী হৈ আছে, তাই এতিয়া বৰ্তমান 3.5 মাহ গাভিনী। প্ৰথম কথা হ'ল, যেতিয়া ছাগলীজনী প্ৰথম গাভিনী হ'ব, গাভিনী হ'লে কি হয়, আপোনাৰ যেতিয়া ছাগলীজনী প্ৰথম হিতত আহিলে, ধৰি লওক ছাগলীজনী আপোনাৰ হিতত আহিছে, হিতত অহাৰ পিছত যিদিনাখন আপুনি ছাগলীজনীক পাথাৰৰ দ্বাৰা ক্ৰছ কৰাব, ক্ৰছ কৰোৱাৰ 21 দিন পিছত যদি পুনৰ আকৌ হিতত নাহে তেতিয়া জানি ল'ব ছাগলীজনী গাভিনী হৈছে। যদি গাভিনী নহয় তেতিয়া 21 দিনৰ পিছত আকৌ পুনৰ হিতত আহিব। গতিকে 21 দিনৰ পিছত যদি হিতত নাহে তেতিয়া গাভিনী হৈছে বুলি জানিব পাৰিম, সেইটো এটা প্ৰথম লক্ষণ। তাৰপিছতে কি হয়, যেতিয়া ছাগলীজনী গাভিনী পৰিব, ছাগলী গাভিনী পৰিলে যদি মানে গাভিনী হৈ গৈছে, কনচেপ্ট কৰিছে, তেতিয়া কি হয়, 21 দিনৰ পিছত এজনী হ'ল নতুন ছাগলী। যদি ধৰি লওক সেইজনী দেখুৱাই দিওঁ অকণমান, সেইজনী মোৰ নতুন ছাগলী আছিলে, গতিকে মই এজনী সেই বস্তুটো দেখুৱাব পাৰিম। যেতিয়া ধৰক আপোনাৰ ছাগলীজনী যদি জগা ছাগলী হয়, তেতিয়া যেতিয়া মানে তাই কনচেপ্ট কৰিব, যেতিয়া আপুনি পাথাৰডাৰ ক্ৰছ কৰাৰ পিছত যেতিয়া ক্ৰছ কৰিব যদি কনচেপ্ট হৈ যায় মানে গাভিনী হয়, তেতিয়া 21 দিনৰ পিছৰ পৰা কি হয়, লাহে লাহে এই উহাখন যে উহাখন লাহে লাহে মানে গাখীৰ শুকাব ধৰিব, মানে উহাখনত আপোনাৰ ছাগলীজনী যিমান গাখীৰ আছিলে সেই গাখীৰখিনি লাহে লাহে কমিব ধৰে আৰু বাপকেইটাও শুকাব ধৰে, লাহে লাহে বস্তুটো কমি যাব। তাৰপিছত কি হয়, 3 মাহলৈকে পূৰাই কমি যায় একদম। এই দেখিছে এই ছাগলীজনী বৰ্তমান এতিয়া 3 মাহ হ'বলৈ আৰু 3 দিন বাকী, 2 মাহ 27 দিন হৈছে। তৃতীয়টো কাৰণ হৈছে এইটো, মানে কি, যেতিয়া ছাগলীজনী যদি গাভিনী হৈ থাকে তেতিয়াহ'লে ছাগলীজনী উহাখন চুবলৈ নিদিয়ে, মানে এনেই যদি আপোনাক উহাখন চুব দিয়ে যেতিয়া তাই গাভিনী হৈ থাকিব তেতিয়া উহাখন চুব নিদিয়ে। ইয়াত দেখিছে উহাখন যাবই নিদিয়ে, একদম জাপ মাৰি দিয়ে, এনেকুৱা কিছুমান লক্ষণ দেখা যায়। এখন উহাখন চুব নিদিয়ে, এইটো এটা তৃতীয় লক্ষণ। আৰু এটা হৈছে বন্ধুসকল, কি, যেতিয়া ছাগলীজনী গাভিনী পৰিব, গাভিনী পৰাৰ ঠিক 1 মাহমানৰ পিছৰ পৰা ছাগলীজনীৰ স্বাস্থ্যটো মানে যি কালাৰৰে নহওক সেই কালাৰটো জিলিকি উঠে, মানে যিটো কালাৰ হওক, ক'লা হ'লে ক'লা হৈ জিলিকি উঠিব, বগা হ'লে মানে যিখিনি অকণ ৰঙচুৱা পৰি থাকে সেইখিনি ধুনীয়াকৈ জিলিকি উঠিব। তাৰপিছতে কি হয়, খোৱা বোৱাৰ প্ৰতি মানে বেছি মন কৰিব, মানে আগতকৈ বেছিকৈ খাব বিচাৰিব। আপুনি দানা এনেই যদি আপুনি 100 গ্ৰাম খাইছিলে এতিয়া আপোনাৰ দানা আৰু বেছিকৈ খাব, মানে খাবলৈ তাই মনটো বেছি কৰে, ভোক বাঢ়ি যায়। তাৰপিছতে কি হয়, এই ছাগলীজনী দেখিছে এই পেটৰ এই যিটো এনেকৈ চালে যিটো সোঁ ছাইডটো আছে, মানে পিছফালৰ পৰা চালে এনেকৈ সোঁ ছাইডটো হ'ব, এই ছাইডৰ যিটো এই পেটৰ চোৱাটো যদি গাভিনী হয় তেতিয়া বস্তুটো লাহে লাহে এই বস্তুটো ডাউনলৈ যায়। এই ছাইডটো দেখিছে, এইটো ছাইড নহয়, এইটো ছাইডে ভোৰটো থাকে, এই ছাইডটোৰ কথা কৈছোঁ, এই ছাইডটো মানে যেতিয়া পেটত পোৱালি থাকিব তেতিয়া পেটটো লাহে লাহে তললৈ নামি আহে, এইটো এটা হ'ল। আৰু যেতিয়া ছাগলীজনীৰ 3 মাহ পাৰ হ'ব, মানে যেতিয়া আপোনাৰ ভিতৰত মানে ক্ৰছ কৰোৱাৰ 3 মাহ পাৰ হ'ব, 3 মাহ পাৰ হোৱাৰ পিছত কি হয়, উহাখনলৈ গাখীৰ অহাৰ ষ্টাৰ্ট হয়, তাৰমানে উহাখনলৈ গাখীৰ আহে। এজনী ছাগলী দেখিছে ধুনীয়াকৈ গাখীৰ আহিছে আৰু মানে উহাখন এতিয়া তললৈ নামিছে, মানে উহাখন লাহে লাহে ডাঙৰ হৈছে। এজনী নতুন ছাগলীৰ কাৰণে ইমান ধৰিব পৰা নাই, এতিয়া সিজনী ছাগলী দেখুৱাবলৈ তাৰমানে ছাগলীজনী খুব জঁপিয়াই থাকে, তাক চুবলৈ নিদিয়ে, সেইকাৰণে এইটো এটা হ'ল লক্ষণ। গতিকে এইকেইটাই বজাৰত আপোনালোকে গৈ পেলাই চাব, এইকেইটা লক্ষণ যদি আপোনালোকে দেখা পায় তেতিয়া আপোনাক আপুনি গাভিনী বুলি গম পাব, কোনো বেপাৰী আপোনাক ঠগিব নোৱাৰে। গতিকে এইখিনি অকণমান চেষ্টা কৰি চাব, নিশ্চয় কৰিব পাৰিব। আপোনালোকৰ আজি ভিডিঅ'টো ইমানেই, যদি ইনফৰ্মেশ্যনখিনি ভাল লাগিলে, ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ভিডিঅ' পাই থাকিবলৈ বেলেগ আপুনি দবাই থাকিব, আৰু লাইক কৰিব ভিডিঅ'টো যদি ভাল লাগে, আৰু কিবা কথা থাকিলে কমেণ্ট কৰিব, মই নিশ্চয় উত্তৰ দিম। আজি ভিডিঅ'টো ইমানে, জয় অসম।